দেখা গৈছে যে হাইলাকান্দিত এখন হজ ভৱন থৈ হজযাত্ৰীসকলে সুবিধা সুবিধা পোৱা নাই এইটো কাৰ কাফিলতিৰ কাৰণে আজিৰ দিনতেই নিৰ্মমান হজ ভৱনটো অ অসম্পূৰ্ণ আৰু কোনো উপযোগী হোৱা নাই কাৰণটো কি ক'ব আপুনি চাওক আপোনালোকে জানে যে দীৰ্ঘ কেইবাবছৰৰ পৰা হাইলাকান্দিত যিটো সজ ভৱন আছে এই সজ ভৱন নিৰ্মাণ কৰা হৈছিলে আৰু এই সজ ভৱন চালু কৰিবৰ কাৰণে এই সজভৱন পূৰ্ণাংগ ৰূপ দিবৰ কাৰণে আমি বিভিন্ন সময়ত দাবী কৰি আহিছিলোঁ আৰু এটা কথা স্পষ্টভাৱে কৈছিলোঁ যে হাইলাকান্দি যিসকল হজযাত্ৰী আছে এই হজযাত্ৰীসকলক এই ভোবনৰ পৰা তেওঁলোকৰ সা সুবিধা তেওঁলোকৰ ট্ৰেইনিং তেওঁলোকৰ প্ৰতিক্ষণ ইয়াত হ'ব লাগে কিন্তু ৰহস্যমহীভাৱে সজ কমিটি আৰু জিলা আয়ুক্তগৰাকীক কি কাৰণে এতিয়ালৈকে যে ব্যৱস্থা গ্ৰহণ কৰা নাই বা সজ ভৱনত হজযাত্ৰীসকলে ব্যৱহাৰ কৰিবলৈ দিয়া নাই সেই কথাবিলাকো আজিৰ দিনত আচৰিত হৈছে আজি এটা কথা আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কৈ দিব খুজিছোঁ যে এই বছৰৰ যিবিলাক হজযাত্ৰী পবিত্ৰ মক্কালৈ যাব তেওঁলোকক ইয়াৰ পৰা ট্ৰেইনিং হ'ব লাগে তেওঁলোকে ইয়াৰ পৰা তেওঁলোকে সুযোগ সুবিধা পাব লাগে আৰু পূৰ্ণাংগভাৱে এই সজ ভৱনখন যেনেধৰণে হৈ আছে ঠিক তেনেধৰণে এই সজ ভৱনখন চালু কৰিবৰ কাৰণে আমি দাবী জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ অন্য হাতেদি হাইলাকান্দি জিলাৰ যিহেতু সজ কমিটি আপোনালোকে জানে এই সজ কমিটি আচলতে আছেনে নে নাই বা সজ কমিটিৰ কোনে চলাই আছে সেই কথাবিলাক আচৰিত হৈছে হাইলাকান্দি এগৰাকী ব্যক্তিৰ নেতৃত্বত যেনেধৰণে সজ কমিটিত এটা এক নায় একতাত এটা মৈমতালী দীৰ্ঘদিনৰ পৰা চলি আছে সেই কথাবিলাক বাৰম্বাৰ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে হাইলাকান্দিৰ মানুহে অভিযোগ উখাপন কৰি আহিছোঁ যে হাইলাকান্দি হজ কমিটি পূৰ্ণাংগভাৱে গঠন কৰিব লাগে আৰু হজ ভৱনৰ জৰিয়তে হাইলাকান্দি হজ যাত্ৰীসকলক সা সুবিধা তেওঁলোকে পাব লাগে আৰু হজ ভৱনত তেওঁলোকৰ ট্ৰেইনিঙৰ ব্যৱস্থা কৰি দিব লাগে আমি কৈ আছিলোঁ যে জিলা উপায়ুক্ত বা চৰকাৰে অতি সোনকালে যে হাইলাকান্দি জিলাৰ হজ ভৱনক যিবিলাক সা সামগ্ৰী লাগে যিবিলাক মাল মেটেৰিয়েলছ লাগে তেওঁলোকে তেওঁলোকৰ চৰকাৰী পালৰ পৰা বা জিলা উপায়ুক্ত তেওঁলোকৰ ফাউণ্টৰ পৰা অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰি হজযাত্ৰীৰ সুবিধাতে তেওঁলোকে ব্যৱহাৰ কৰিবৰ কাৰণে সুযোগ কৰি দিব লাগে কিন্তু তেওঁলোকে আজিলৈকে এই সজ ভৱন চালু কৰাত তেওঁলোকৰ কোনো পদক্ষেপ নাই এই সজ ভৱন নিৰ্মাণমান সজ ভৱনত হজযাত্ৰীসকলৰ সা সুবিধা তেওঁলোকে হজযাত্ৰীসকলে পাবৰ কাৰণে তেওঁলোকে সুবিধা কৰি নিদিয়ে সেই কথাবিলাকো আজিৰ প্ৰশ্ন উত্থাপন হৈছে আমি এটা কথা হাইলাকান্দি জিলাৰ সজ কমিটিক সুকীয়ানী প্ৰদান কৰিব বিচাৰিছোঁ আৰু জিলা উপায়ুক্তক আহ্বান জনাইছোঁ যে এইবাৰ হজযাত্ৰীসকলে এই সজ ভৱনত তেওঁলোকে পত্ৰকৰণ পাব লাগে তেওঁলোকে ট্ৰেইনিং ইয়াত কৰিব লাগে আৰু ইয়াৰ এই সজ ভৱনৰ পৰা এইবাৰ পবিত্ৰ মক্কালৈ তেওঁলোকে বিদায় দিব লাগে আৰু তেওঁলোকে যদি এইবাৰ এই সজ ভৱৰণত তেওঁলোকে যিজন তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰে আই থাকিব লগা সময়ত সজ কমিটি জগৰীয়া হ'ব জিলা উপায়ুক্ত জগৰীয়া হ'ব সেই কথা আমি সুকীয়ানী প্ৰদান কৰিছোঁ আৰু এটা কথা কৈছোঁ যে এইবাৰ হজযাত্ৰীসকল যোৱাৰ আগতে হাইলাকান্দি জিলা সজ কমিটি পূৰ্ণাংগ গঠন কৰিব লাগিব নতুন এছামক হাইলাকান্দি জিলাৰ সজ কমিটি হাতত দিব লাগিব আৰু যিসকল আমাৰ হজযাত্ৰী আছে তেওঁলোকে যাতে সা সুবিধা পায় তেওঁলোকে যাতে গুৱাহাটীত গৈ হাকাৰ কৰিব লগা নহয় তেওঁলোকে মক্কা শ্বৰীপত গৈ পেলাই হাকাৰ কৰিব লগা নহয় আমি দেখিছোঁ বিভিন্ন সময়ত সংবাদ মাধ্যমৰ ছ'চিয়েল মিডিয়াত যে সজযাত্ৰীসকলে হাইলাকান্দি সজ কমিটিৰ বিৰুদ্ধে তেওঁলোকে সু বুজাৰিছে তেওঁলোকে দুখ পাইছে কিন্তু এইবাৰ যাতে সজযাত্ৰীয়ে কোনো গৰাকী সজযাত্ৰীয়ে যাতে এনেধৰণৰ সুখ দুখ নাপায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এইবাৰ যোন হজযাত্ৰীৰ লগত এনেধৰণৰ মৈমতালি এনেধৰণৰ এখন একত্ৰবাদ চলোৱা হয় তাৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ব্যৱস্থা গ্ৰহণ কৰিব সেই কথা আমি আচলতে হাইলাকান্দি জিলাৰ আমিও এটা কথা আচৰিত ক'ৰবাত বা ক'ৰবাত আমি ভাবো যে এটা দুটা তিনিটা এম এল এ টকাৰ পিছতো তিনিগৰাকী বিধায়ক টকাৰ পিছতো এই নিৰ্মীয়মান সদভাৱন চালু কি কাৰণে কৰা নহয় তেওঁলোকে যে ৰসহী তেওঁলোকে তেওঁলোকে শুনিও নুশুনাৰ যিহেতু বাও জুৰি আছে সেই কথা বতৰাবিলাকে আচৰিত হয় যে আচলতে তেওঁলোক তেওঁলোকৰ ক'ৰবাত দুৰ্বলতা আছে নেকি তেওঁলোকে যদি এই সজ ভৱন নিৰ্ময়মান সজ ভৱন চালু কৰাৰ ক্ষেত্ৰত বিফল হৈছে ব্যৰ্থ হৈছে তেওঁলোকে তেওঁলোকৰ নৈতিকতা দায়িত্ব স্বীকাৰ কৰি হাইলাকান্দি মানুহৰ ওচৰত ক্ষমা খোজক আৰু আমি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে হাইলাকান্দিৰ মানুহে দায়িত্ব গ্ৰহণ কৰি এইবাৰ কেনেধৰণে এই হাইলাকান্দিৰ মানুহক হাইলাকান্দি হজ যাত্ৰীসকলক কেনেধৰণে আমি পাতাব লাগে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম সেই কথা তেওঁলোকক আমি মনত পেলাই দিব খুজিছোঁ